নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছোঁ পাতি আছিলোঁ আমি এনপিএছ আৰু অপিএছৰ কথা এনপিএছৰ প্ৰসংগত চৰকাৰৰ ফালৰ পৰা বহুকেইটা যুক্তি আগবঢ়োৱা হৈছে সমগ্র ব্যবস্থাটো অনলাইন যোগেদি পরিচালনা করব পৰা যায় দহ বছৰৰ ভিতৰতে যিখিনি টকা জমা হল উইথড্র কৰিব পৰা যায় এটা অংশ ফান্ড মেনেজাৰজন বাছনি কৰিব পাৰিব তেওঁ অর্থাৎ যিটো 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 অংশ বজাৰত বিনিয়োগ হ'ব সেই অংশটো কি ধৰণে বিনিয়োগ কৰিব বা ট্ৰেডিং কি ধৰণে কৰিব তাৰ কাৰণে ফান্ড মেনেজাৰ থাকিব পি এফ আৰ ডি এক্ট আইন এখন আছে আইনৰ যোগেদি সেই সমগ্র প্ৰক্ৰিয়াটো পৰিচালিত হ'ব টেক্স বেনিফিট পাব যি টেক্স বেনিফিট অ' পি এছত পোৱা নাযায় যদিও বা পেঞ্চনত কোনো ধৰণৰ টেক্স প্ৰযোজ্য নহয় সেই ধৰণৰ যুক্তি কিছুমান চৰকাৰৰ ফালৰ পৰা আগবঢ়োৱা হৈছে আৰু মূল চৰকাৰৰ যুক্তিটো হৈছে ৰাজকোষ টনকিয়াল হ'ব আমাৰ সৈতে নতুনকৈ সংযুক্ত হৈছে এন পি এছ কৰ্মচাৰী সন্থাৰ উৎপল সেন ডেকা আপোনাৰ ওচৰলৈ যাম কি ক'ব চৰকাৰৰ সঁহাৰি কি ধৰণে পাইছে বা নিৰ্বাচন সমাগত নিৰ্বাচনৰ পূৰ্বে কিবা বতৰা পাব বুলি ভাবে নেকি আমি কালি আশা কৰিছিলোঁ বা বিভিন্ন বাতৰি কাগজতো পঢ়িছিলোঁ বিত্তমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰাৰ বা এন পি এছত কিছু সংশোধনী অনাৰ কিন্তু ঘোষণা নকৰিলে তেনে পৰ্যায়ত কি পদক্ষেপ গ্ৰহণ কৰিব অনাগত সময়ত সেন ডেকা হয় মই তিনিটা কথা কৈছোঁ প্ৰথম কথা হৈছে যে এন পি এছ ব্যৱস্থাটো হৈছে আমাৰ ভাৰতীয় সংস্কৃতিৰ পৰিপন্থী এটা ব্যৱস্থা কেনেকৈ আমাৰ ভাৰতীয় সংস্কৃতিটোৰ মূল ভেটিটো হৈছে কৃতজ্ঞতা একলব্য যে গুৰু দক্ষিণা দিছিল আঙুলি কাটি সেইটো কৃতজ্ঞতা আছিলে আমি গৰুটো গোহালিত পোহা গৰুটো বুঢ়া বয়সত আকৌ খাদ্য যোগান গোহালাত ৰাখোঁ ৰাস্তাত এৰি নিদিওঁ কিন্তু চৰকাৰে যিখিনি শক্তিৰ দ্বাৰা আমি চৰকাৰী কৰ্মচাৰীসকল চৰকাৰৰ শক্তি আৰু সেই শক্তিৰে আজি চৰকাৰ $5 trillion ইকনমি হ'ব গৈ আছে আৰু সেই কৰ্মীসকলক কি হৈছে বৃদ্ধকালত ৰাস্তাত এৰি দিছে তার পিছত কৈছো এই এনপিএস টি আমার যেটো স্থানীয় অর্থনীতি চুনমার করে দিব একটু কেনেকৈ যে আমি যেতিয়া স্যালারি আমার এইটো মোর কথা নহয় বিভিন্ন পরিসংখ্যায় কৈছে দরমাহার প্রায় 90% মানুষজনে খরচ করে আর এই দরমাহার 90% কত খরচ আছে স্থানীয় বাজার খরচ আছে হাউসিং লোন লয় বাইক কিনে তরকারি কিনে পানি লাউটু কিনে যেতিয়া কর্মচারী এজনে এই দরমাহা ভবিষ্যতের সুরক্ষা না থাকিব এই ক্রয় ক্ষমতাটো কমাই দিব 90% আহি 60% মান থাকিব মই দরকার নহলে একোই নিকিনো বছর দুটা চোলা লাগিছিলে মই মাত্র এটা চোলা কিনি স্থানীয় ব্যবসায়ীজনে কত পয়সা সেই ধরনে কইছে সেই কর্পোরেট ডিস্ট্রিক্ট এজেন্ট আছে সেই ভিনে ঠিকই পাবো কিন্তু মূল ডিস্ট্রিক্ট যেহেতু আজিকালি যেটো জেনারেশন বা আজিকালি দেখা পোৱা যায় বিবাহ দেরিকে হয় 30-35 বছর বিবাহ হয় আর সন্তান যেতিয়া কলেজ পাই গৈ তেতিয়া লৈ রিটায়ারমেন্টৰ বয়স হৈ যায় গতিকে সন্তানক উচ্চ শিক্ষা দিয়াটো সমস্যাৰ সৃষ্টি হ'ব একেই কথা সন্তানক উচ্চ শিক্ষা দিয়াত সমস্যাৰ সৃষ্টি হ'ব আৰু সেইটোৰ ফলত আৰু তাতকৈ ডাঙৰ কথা হৈছে কি যে এন পি এছ ব্যৱস্থাটোৰ কাৰণে কি হৈছে এই যে চৰকাৰী খণ্ডত মেধাৰ আগমনটো কমিব মেধা শক্তি প্ৰশ্ন যিখিনি আছে আপুনি আজিৰ তাৰিখত চাওক মেধাযুক্ত ব্যক্তিসকলে ছাত্ৰ ছাত্ৰীসকলে চৰকাৰী খণ্ডতকৈ ব্যক্তিগত খণ্ডক অগ্ৰাধিকাৰ দিছে কাৰণ তাতে প্ৰগ্ৰেছ ৰেটটো বেছি চৰকাৰী খণ্ডত যদি ভৱিষ্যতৰো সুৰক্ষা নাথাকে আৰু নাহিলে কথাটো হৈছে চবেই হয় হুজুৰ টাইপৰ হ'ব আৰু ভাৰতীয় গণতন্ত্ৰটো এটা সময়ত এনেকৈ চৈৰাতন্ত্ৰলৈ ৰূপান্তৰিত হ'ব গুৰুত্বপূৰ্ণ কথাটো হৈছে কি কৃতজ্ঞতাৰ যিটো কথা ক'লে সেইটো এইটো হয় যে গোটেই ড্ৰাইভিং ফ'ৰ্চটো কৰ্মচাৰীসকলে ড্ৰাইভিং ফ'ৰ্চটোৱে 60 বছৰলৈকে ছাৰ্ভিছ দিলে আৰু 60 বছৰৰ পিছত তেওঁলোকক ৰাস্তাত এৰি দিছে এই কথা কিন্তু সঁচাই পেথেটিক বৰ দুখ লগা এইটো কথা এই কৃতজ্ঞতাটো অন্তত থাকিব লাগে আৰু অন্তত সেই কৃতজ্ঞতাৰ ফালৰ পৰা এই কথাটো তেখেতলোকে চাব লাগে যে এই ড্ৰাইভিং ফ'ৰ্চটো কিয় এনেকুৱা কৰা হয় আৰু দ্বিতীয় কথাটো তেখেতে এটা ক'লে যিটো মানে আমাৰ স্থানীয় অৰ্থনীতিৰ কথাটো ক'লে আৰু আটাইতকৈ মানে কথাটো হৈছে কি আপুনি স্থানীয় অৰ্থনীতিটো অকল মানে মই ক'বলৈ গ'লে যিটো ক'লোঁ গোটেই বস্তুটোৱে নিৰ্ভৰ কৰে চৰকাৰী মানুহজনৰ পেঞ্চন বা দৰমহাৰ ওপৰত আৰু যেতিয়া এজন ব্যক্তিয়ে আপোনাৰ পইচা নিজৰ সন্তানৰ ভৱিষ্যতৰ কাৰণে ফাঁচিবই নে কালিলৈ তেওঁ দৰমহাৰ কাৰণে সেই পইচাটো মানে ৰিটায়াৰমেণ্টৰ পিছত খাবৰ কাৰণে ফাঁচিব আৰু এই কথাটোৰ মাজত তেতিয়া তাত ভাষ্ট ডিফাৰেঞ্চ আহি যাব নহয় মানে এনেকুৱা এটা মানসিক স্থিতি মানুহবিলাকৰ মাজত হ'ব আৰু এজন প্ৰাইভেটত মানুহ এজনে নাপায় কিন্তু প্ৰাইভেটত মই আপোনাক কওঁ আপোনাৰ ৰিটায়াৰমেণ্ট এজ আছেনে নাই কিন্তু চৰকাৰী কৰ্মচাৰীজনৰ আছে গতিকে আপোনাৰ ৰিটায়াৰমেণ্ট এজ যিহেতু নাই আপুনি 80-70 বছৰলৈ প্ৰাইভেটত চাকৰি কৰা মানুহজনে চাকৰিটো কৰি থাকিব পাৰে কিন্তু চৰকাৰী কৰ্মচাৰীসকলৰ সেইটো এটা সুবিধা নাই প্ৰথম কথা আৰু দ্বিতীয় কথা চৰকাৰী কৰ্মচাৰীসকলে বেলেগ ব্যৱসায় কৰাৰ স্বাধীনতাও নাই যে তেখেতলোকে আজি চৰকাৰী চাকৰিটো কৰিছে একে সময়তে তেওঁ এটা বেলেগ ব্যৱসায় কৰিছে নিজকে অৰ্থনৈতিকভাৱে টনকিয়াল কৰিবলৈ সেইটোও নাই চৰকাৰী কৰ্মচাৰী এজনে ৰেমুনাৰেশ্যনো ল'ব নোৱাৰে
গতিকে কৰবাত কিবা এটা কৰিলে এজন ৰেমু সেইখিনিতো বাধ্যবাধকতা আছে আৰু নেক্সট থাৰ্ড কথাটো হৈছে কি প্ৰাইভেটত এজন কৰ্মচাৰী মানে কোম্পানীবিলাক যেতিয়া ইটোৰ পৰা সিটোলৈ যায় সিটোৰ পৰা সিটোলৈ যায় তেওঁলোকে যিটো হাইক লৈ পেলাই ইটোৰ পৰা সিটোলৈ যায় এজন চৰকাৰী কৰ্মচাৰী দৰমহা কিন্তু 30,000 পৰা 50,000 পাওঁতে এটা দশক লাগি যায় গতিকে ইমান কম দৰমহা পোৱা এজন ব্যক্তিয়ে দৰমহাৰ এটা অংশ নিজৰ সন্তানৰ শিক্ষা দীক্ষাৰ কাৰণে সাঁচিব নে দৰমহাৰ এটা অংশ ভৱিষ্যতে খাবৰ কাৰণে সাঁচিব আৰু যদি তেখেতক ভৱিষ্যতে খোৱাটো বিশেষকে মই আহিম আপোনাৰ ওচৰলৈ অপূৰ্ব শৰ্মা আমাৰ সৈতে সংযুক্ত হৈছে একে বজাৰমুখী দৃষ্টিভংগী চৰকাৰৰ পৰা পৰিলক্ষিত হৈছে আমি বজাৰত বিনিয়োগ কৰে বহুতে বজাৰত বিনিয়োগ কৰে ট্ৰেডিং কৰে ইণ্টাৰনেট ট্ৰেডিং কৰে ইনভেষ্টমেণ্ট কৰে এছ আই পি কৰে ইত্যাদি ইত্যাদি আমি স্বইচ্ছাই কৰোঁ আমাৰ কৰিব মন গৈছে কৰিছোঁ কৰিব মন যোৱা নাই আমি সেই ট্ৰেডিং বা সেই ইনভেষ্টমেণ্ট আমি বজাৰত বিনিয়োগ কৰা নাই কিন্তু চৰকাৰী কৰ্মচাৰী বেলিকা চৰকাৰে জোৰ জবৰদস্তি সেইধৰণে বিনিয়োগ কৰিছে নহয় জানো শৰ্মা নগৰীয়া হয় আপুনি অলপ আগতে কৈছিলে যে আমি ফাণ্ড মেনেজাৰৰ জৰিয়তে চইচ কৰিব পাৰোঁ মই তাৰ আগতে আমাৰ এন পি এছ আৰু অ' পি এছৰ মাজত অলপমান থুলমূলকৈ মই ডিফাৰেঞ্চটো কৰিছোঁ অ' পি এছৰ কৰ্মচাৰীজনে তেওঁ চাকৰিকালত কোনো পইচাৰ জমা থ'ব নালাগে যিটো আমি অলপতে কৈছোঁ যে আমাৰ এন পি এছৰ কৰ্মচাৰীয়ে 10% আমাৰ পৰা কাটে পেঞ্চনৰ নামত কিন্তু অ' পি এছৰ কৰ্মচাৰীজনে কোনো পইচা জমা থ'ব নালাগে ছেকেণ্ডলি আছে পেঞ্চনৰ অ' পি এছৰ কৰ্মচাৰীজনে শেষ মাহৰ দৰমহাৰ 50% ডাইৰেক্ট পেঞ্চন হিচাপে পায় আমি কিমান পাম গোটেইখিনি ডিপেণ্ড কৰিব শ্বেয়াৰ মাৰ্কেটৰ ওপৰত যদি মই পেঞ্চন যিদিনাখন ৰিটায়াৰ হ'ম মোৰ অৱসৰৰ দিনাখন যদি শ্বেয়াৰ মাৰ্কেট ক্ৰেছ হয় মই পইচা নাপাব পাৰোঁ মই জমা থোৱা পইচাও নাপাব পাৰোঁ তাৰে গেৰাণ্টি কোনেও লোৱা নাই কাৰণ আমাৰ অ' পি এছৰ কৰ্মচাৰীজনৰ সম্পূৰ্ণ দায়িত্ব চৰকাৰে লৈছে তেওঁ পেঞ্চন কিমান দিব তেওঁ দিয়ে তেওঁ আমাৰ মেডিকেল এলাউন্সেছ গোটেইখিনি পাব কৰ্মচাৰীজনৰ মৃত্যুৰ পিছত তেওঁৰ অৰ্ধাংগিনীও পাব অৰ্ধাংগিনীও পাব যদি নাবালক হৈ থাকে ল'ৰা ছোৱালীও পাব 18 বছৰলৈকে আমাৰ দায়িত্ব চৰকাৰে লোৱা নাই অৱসৰৰ পিছত আমাৰ দায়িত্ব গতাই দিছে বণিক গোষ্ঠীৰ হাতত বণিক গোষ্ঠীৰ হাতত গতাই দিয়ে মোৰ মৃত্যু হ'লে মোৰ পৰিবাৰে পাব কিন্তু পৰিবাৰৰ মৃত্যু হোৱাৰ পিছত সেই পইচাটো যিটো ফিক্স কৰি থ'লোঁ সেই পইচাটো কোনে পাব ক'তো উল্লেখ নাই এইটো ডাঙৰ কথা আপুনি 40% যে মই থৈ দিলোঁ ইনভেষ্ট কৰি কোনে পইচাটো পাব লাষ্টত ক'তো উল্লেখ নাই এড কৰি দিছোঁ এটা পৰিসংখ্যা এটা বিৰাট ইম্পৰ্টেণ্ট পৰিসংখ্যা সেই পি এফ আৰ ডি আজি এই বিষয়ত কোনো ধৰণৰ স্পষ্ট উল্লেখ নাই না না এইটোৰ কাৰণে মই কৈছোঁ যে আজিলৈকে মোটামুটি 1200 জন মানে মৃত্যু হৈছে চাৰ্ভিচ কালত এজনৰ ৱাইফেও সেই পইচাকেইটা ঘূৰাই পোৱা নাই যিকেইটা তেওঁলোকৰ জমা আছে সেই 40% 40% 60% একোৱে পোৱা নাই কাৰণ কি হয় এই এটা নতুনকৈ স্কিম উলিয়াইছে যে চেলাৰি দিয়ে চেলাৰ মানে কি লাষ্ট চেলাৰিটো তেওঁলোকক দি থাকে কি কয় এইটো কমিউটেড ফেমিলি পেঞ্চন বুলি সেইটো ওলোৱাৰ লগে লগে যিসকল তাৰ আগতে 2017ৰ পৰা আহিছে কমিউটেড পেঞ্চন যদিহে ঢুকাই থাকে নহয় তেওঁ স্পাউছে তেওঁৰ সেই চেলাৰিটো পাই থাকিব কিন্তু তাৰ আগত যিসকল ঢুকাইছে নহয় তেওঁলোকে না পইচা পাইছে না ফেমিলি পেঞ্চন পাইছে না এই কমিউটেড ফেমিলি পেঞ্চন আছে একো নাই গোটেইখিনি এই মুহূৰ্তত বজাৰত সোমাই আছে আৰু মাননীয় হেৰি কি কয় বিত্তমন্ত্ৰী কেন্দ্ৰীয় চৰকাৰৰ বিত্তমন্ত্ৰীয়ে কৈছে যে এই পইচাটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কি কয় ষ্টেট গভৰ্ণমেণ্টক বা ইণ্ডিভিজুৱেলজনক ঘূৰাই দিয়াৰ কোনো ধৰণৰ প্ৰভিজন নাই বস্তুটো সোমোৱাৰ ৰাস্তাটো আছে সেই যে মহাভাৰতত যে পাইছিলে সোমোৱাৰ ৰাস্তাটো আছে পাণ্ডৱসকল যে গৈছিলে কৰ্মচাৰীগৰাকীৰ মৃত্যু ঘটিলে ওলাই অনাৰ সুবিধা জটিলতা আছে পাণ্ডৱসকল যে গৈছিলে যে সেই সৰোবৰটোত এবাৰ গৈছে কিন্তু ঘূৰি অহাৰ কোনো ৰাস্তা নাই আৰু সেই ৰাস্তাটো বন্ধ কৰি দিছে চৰকাৰে মই এটা কথা জানিব বিচাৰিছো আপোনালোকৰ পৰা ৰফ আহমেদ ডাঙৰীয়া মই জানিব বিচাৰিছো যি ধৰণে আপোনালোকৰ সেই যি 40% বজাৰত বিনিয়োগ হ'ব মই যদি ব্যক্তিগতভাৱে বজাৰত বিনিয়োগ কৰোঁ সকলো মোৰ সন্মুখত মোৰ মোবাইলটোত থাকে জিৰোধাত মই একাউণ্ট খুলিম বা ইত্যাদি ইত্যাদি কামবোৰ কৰিম আপোনালোকৰ বা যিসকলে যিসকলৰ বিনিয়োগ হৈছে সেই ধৰণে 40% তেওঁলোকে কেনেকৈ ট্ৰেন্সপেৰেঞ্চিটো কেনেকৈ মেইনটেইন হৈছে চাওক প্ৰথম কথা মই কেনেকৈ চুজ কৰিব পাৰিব আমাৰ ফৰ্থ গ্ৰেড এটাও গম পোৱা হৈ গৈছে যে এন পি এছটো বেয়া আৰ বি আই কিয় ভাল বুলি কয় কথাটো বুজা নাযায় মই কথাৰ প্ৰসংগত কৈ গৈছোঁ 2 নম্বৰ কথাটো আমাৰ সন্মানীয় মুখ্যমন্ত্ৰীও আপোনাৰ কেইখন জিকিব আসন সেই কথাটো তেওঁ প্ৰেডিকশ্যন কৰিব পাৰে আৰু প্ৰেডিকশ্যনটো বাস্তৱ হয় এইটো 7 শতাংশ ক'ব আমিও ক'ম আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী কিন্তু আমাৰ পেঞ্চনটো এই এন পি এছ বস্তুটো ভাল নে বেয়া তাক চাবলৈ 2035 চন লাগিছে চেফ কণ্ট্ৰাডিকশ্যন 2035 ইয়াত ইমান ভোট পাম সিমানেই ভোট পাব সেই প্ৰেডিকশ্যনটো শুদ্ধ হয় বাস্তৱ হয় গতিকে আমাৰ এন পি এছ বিষয়টো য'ত নেকি থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড
পিয়ন এজনেও গম পাইছে এন পি এছ বস্তুটো বেয়া, কিন্তু তেখেতক 2035 চনলৈ ভাবিব লগা হৈছে। গতিকে আমি কৰ্জৰে মানে প্ৰাৰ্থনা জনাইছোঁ, অন্ততঃ অকণমান চিন্তা কৰক আমাৰ কৰ্মচাৰীসকলৰ কাৰণে। দ্বিতীয় কথাটো আপোনাৰ প্ৰশ্নটোলৈ আহিছোঁ, আপুনি কৈছে যে 40% চাব, মই যিখিনি কথা ক'ম একদম প্ৰেক্টিকেল কথা কৈ আছোঁ, থিউৰিত নাযাওঁ। এতিয়া আটাইতকৈ কম পেঞ্চন পোৱা মানুহজন হ'ল দৰঙৰ, তেওঁ 333 দৰমহা পায়, 32,000 টকা তেওঁ পেঞ্চন লাষ্ট চেলাৰী লৈছে। চাওক তাতে এগৰাকী ব্যক্তি ইদিনাখনে যোৱা পৰহি মোৰ তালৈ আহিছে, তেওঁৰ 4 মেম্বাৰ ফেমিলিটোত, তেওঁ ৰিটায়াৰ হৈছে 2022, তেওঁ গ্ৰেচুইটি এতিয়াও পোৱা নাই। আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে গ্ৰেচুইটিটো আমাক দিছে, তাৰ কাৰণে আমি 100 ধন্যবাদ জনাম তেখেতক, আৰু তেখেতৰ ওপৰতে আমাৰ ভৰসা। এতিয়া কথাটো হ'ল কি, তেওঁ নিজে ফিজিকেলি হেণ্ডিকেপ, আজিকালি চেলেঞ্জ বুলি কোৱা হয়, তেওঁৰ ৱাইফ ফিজিকেলি চেলেঞ্জ, তেওঁৰ এগৰাকী ফিজিকেলি চেলেঞ্জ বা ফিজিকেলি হেণ্ডিকেপ, এগৰাকী মাত্ৰ ছোৱালী, তেওঁক ইয়াতে নাৰ্ছিং পঢ়াই আছে। তেওঁক দিবলৈ তেওঁ পইচা কিমান পায় জানেনে? 1800 পায়। নে তেওঁ নিজে এটা ঔষধ কিনি খাব পাৰে নে ছোৱালীজনীক পঢ়াব পাৰে? তেওঁৰ এটাই কথা আছে, ডুমুনি চুকীত আপোনাৰ হাইস্কুলত কাম কৰিছিলে তেখেতে, যে তেওঁৰ এটাই কথা হৈছে যে মই মোৰ পৰিয়ালটোক কিবাকৈ জীয়াই ৰাখিবৰ কাৰণে মোৰ ছোৱালীজনীক নাৰ্ছিং শিকাই আনো, অন্ততঃ কিবা অলপ মোক সহায় কৰিব পাৰিব। তেওঁ এতিয়া চকুদি বাতনে মানে পোৱা হৈছে যে তেওঁ ছোৱালীজনীক কেনেকৈ পঢ়াব, আধাতে ঘূৰাই নিব লগা হৈছে। কথাটো হৈছে এইটো, এতিয়া আমাৰ কথাটো এইটো যে আমি থিউৰিত নাযাওঁ, কিছুমান ছেইণ্ট বিজনেছত আছে, আপোনাৰ কি ধুনীয়াকৈ দেখাই দিব, আপুনি 1 crore ইনকাম কৰিব। আপুনি যিটো প্ৰশ্ন কৰিছে যে 40,000 চাওক, 40% যিটো 1,000,000 জমা হোৱা, 600,000 উইথড্ৰ কৰাৰ পিছত মানে 400,000 যাৰ আছে নহয়, 2200 বেছি নাপায়। সেই 400,000 যদি তেওঁ একেবাৰে বুৰ্বক মানুহ হয়, তেওঁ যদি মাৰ্কেটত নিজে ইনভেষ্ট কৰে তাতকৈ বেছি পাব। গতিকে চাওক আমাৰ এটা একদম স্পষ্ট কথা, একেবাৰে স্পষ্ট যে আমাৰ আন্দোলন চলি থাকিব, আমাক এন পি এছটো উঠাবই লাগিব, ও পি এছ আমাক দিবই লাগিব। ফাণ্ড মেনেজাৰৰ কথাটো আহিছিল, যিটো মই ফাণ্ড মেনেজাৰ কথা, আমাৰ কাৰণে ফাণ্ড মেনেজাৰ 3 ফিক্স কৰি থোৱাই আছে, আমি নিজৰ ইচ্ছা মতে আমি গোটেইকেইটা থ'ব নোৱাৰোঁ। আমাৰ ইউ টি আই, এল আই চি আৰু এছ বি আই, এই 3 ফাণ্ড মেনেজাৰ ফিক্স কৰি থোৱাই আছে। পি এফ আৰ ডিয়ে আমাক ঠিক কৰি থৈছে যে আমি এইকেইটাত আমাৰ পইচা ইনভেষ্ট হ'ব। এতিয়া কথা হ'ল, আমাৰ ফাণ্ড মেনেজাৰত পইচা ইনভেষ্ট কৰাৰ পিছত আমাৰ তাৰ পৰা প্ৰচেচিং ফিজ কাটে, এইটোতো বহুত ডাঙৰ কথা। আপুনি চাওক, মোৰে পইচাৰ তেওঁলোকে ইনভেষ্ট কৰিব, আৰু 2022 যিখন পি এফ আৰ ডিয়ে নতুনকৈ নটিফিকেশ্যন দিছে তাতে 25 টকাৰ পৰা 10,000 প্ৰচেচিং ফিজ কাটে পাৰ এনাম। আকৌ যিটো পইচা মই যেতিয়া অৱসৰৰ সময়ত 60% যে মোক দিব, সেই 60% আকৌ TDS কাটিব। আপুনি চিন্তা কৰিব, মই পইচাটো থলোঁ, আমি অলৰেডি ছাৰ্ভিচ কালত আমি টেক্স পে কৰি আছোঁ, চৰকাৰে তাৰপিছত যেতিয়া মই 60% মোৰ এককালীনভাৱে জমা দিব, মোক উলিয়াই দিব পেঞ্চন, অৱসৰ সময়ত পেঞ্চন হিচাপে এককালীন সাহাৰ্যটো, তাৰ পৰা আমি TDS কাটিব, আৰু মাজৰ পিৰিয়ডটোত, ছাৰ্ভিচ পিৰিয়ডত মোক প্ৰচেচিং ফিজ কাটিব, এন এছ ডি এলৰ ফিজ কাটিব, আমাৰ যিটো নেকি পি এফ আৰ ডি তাতে তেওঁলোকে কাটিব। তাৰ সমান্তৰালকৈ আপোনালোকৰ পৰা জানিব বিচাৰিম কোনোবা এজনৰ পৰা, তাৰ সমান্তৰালকৈ পি এফ বা জি পি এফ ইত্যাদি কেতিয়া থাকিব নে নাথাকিব? নাথাকে। হয়, তাতে আটাইতকৈ ডাঙৰ হৈছে চৰকাৰক যদি আমি গৃহস্থ বুলি কওঁ, আমাৰ কাৰণে গৃহস্থ দায়বদ্ধ নহয়, আমি তেওঁলোকে আমাৰ পৰা কামটোহে ল'ব। নহয় নহয়, এই কোম্পানীকেইটাও দায়বদ্ধ নহয়, মাৰ্কেট দায়বদ্ধ, কেনেকে হয় সেই যিকেইটা প্ৰতিষ্ঠানে আপোনালোকৰ ধন বিনিয়োগ কৰিব, নিজৰ নিজৰ প্ৰতিষ্ঠানে, বা যি আমি ব্যক্তিগতভাৱেও বহু লোকে ট্ৰেডিং কৰে, প্ৰতিষ্ঠানকেইটা দায়বদ্ধ নহয়, কিন্তু চৰকাৰ দায়বদ্ধ হ'ব পাৰে, প্ৰতিষ্ঠান তেওঁলোকক ইনভেষ্টি কৰিছে, কাৰণ পোনপটীয়াকৈ আমি তেওঁলোকক পইচাটো দিওঁ, সাংবিধানিকভাৱে তেওঁলোকৰ মেণ্ডেট নাই দায়বদ্ধ হ'বলৈ। চৰকাৰৰ যদিও দায়বদ্ধ হ'বলৈ, তেওঁলোকৰ জনকল্যাণমুখী চৰকাৰ হিচাপে তেওঁলোকৰ দায়িত্ব আছে, কিন্তু সেই প্ৰতিষ্ঠানসমূহৰ দায়িত্ব নাই, সেই ধৰণে নিয়ম কৰা হৈছে, সেই নিয়মৰ অনুসৰি সেই পইচাকেইটা তেওঁলোকে পাইছে, আৰু যদিহে মাৰ্কেটত প্ৰফিট নহয় আপোনালোকে পইচা নাপাব। যদি হ'ব, আপোনাক মই কৈ থৈ যাওঁ যে এই যে ৰাছিয়া ইউক্ৰেইনৰ ৱাৰটো যোৱা এবছৰ আৰম্ভ হৈছিলে, প্ৰত্যেকজনৰে 30,000 কটা গৈছে, মানে মানে 5% কটা গৈছে গোটেই কৰ্পাছৰ ওপৰত, ক'ত এখন যুদ্ধ হয়, ক'ত আৰু আমাৰ কটা, কাৰণ ইণ্টাৰনেশ্যনেল মাৰ্কেটত এৰি দিছে। আপোনাক মই কৈ থৈ যাওঁ যে এই যোৱা মাহলৈকে 800,000 crore এন পি এছৰ ইনভেষ্ট হৈছে, 800,000 crore 800,000 crore যদি 5% ইফালে ইফাল হয়,
ইন্ডিয়ান ইকোনমিত বরবাদ হয়ে যাব মই আপনাকে এটা কৈছো হয় মই মই এটা বিরতি লব লাগিব বিরতির পিছত আলোচনা বহাই লৈ যাম শেষরটো আমি খণ্ডত উপনীত হম সকলোৰে পৰা অন্তিম মন্তব্যটো সুধিম আমি বিশেষকৈ আলোচনা কৰিব বিচাৰিছিলোঁ আজি এনপিএস বনাম ওপিএছৰ বিষয়ে পৰৱৰ্তী সময়ত চৰকাৰী প্ৰতিনিধিৰ সৈতে সমগ্ৰ বিষয়টো আলোচনা কৰিম এই মুহূৰ্তত বিৰতি লম শীঘ্ৰে ঘূৰি আহিম সাধাৰণ ষ্টীল